মোৰ ওচৰত ফেন এটা আছে, তো ফেনটো বৰ্তমান অন কৰিলোঁ আৰু অন কৰিছোঁ ফেনটো চলা নাই। তো চলা নাই যদি ফেনটো কি কৰিব লাগিব তো মই আপোনাক কৰিছোঁ। তো বৰ্তমান আপুনি পাছফালৰ নট দুটা খুলি স্প্ৰিংটা চাব লাগিব, স্প্ৰিংটা ঠিকেই বহিছে নে নাই বহা। ঠিক আছে, তো মই এতিয়া প্ৰথম চুইচটো কাটি লওঁ, তাৰপিছত মই দেখাই আছোঁ। তো মই ফেনটো খুলিলোঁ, তো খুলি মেলি চাইছোঁ যে স্প্ৰিংডাল হিটচিং স্প্ৰিং গৈ আছে। তো বাকী চব ঠিকেই আছে, তো হিটচিং স্প্ৰিং নোহোৱাকৈ এতিয়া হিটচিং স্প্ৰিং ওচৰত নাই। তো মই বৰ্তমান হিটচিং স্প্ৰিংটো গুচাই দিম। হিটচিং স্প্ৰিং গুচাবলৈ একো নাই, জাষ্ট এবাৰ টানে ছিগি দিলে। তো হিটচিং স্প্ৰিংকেইটা কাটি দিব লাগে। এইকেইটা কাটি মেলি হোৱাৰ পাছত হিটচিং স্প্ৰিংটো খুলি দিব লাগে। চব খুলি দিব লাগে, নহয় ইয়াৰ কাম নাই, আকৌ খুলি দিলোঁ হয়। নতুনকৈ স্প্ৰিংটো লগাই মেলি বহাই দিলে নিজৰ ভাল, কম বেছ হ'ব। এতিয়াতো কম বেছ নহয়, ডাইৰেক্ট হৈ যাব। তো এইটো মই কম বেছ কৰাটো বেলেগ বহাই ল'ম। এতিয়া কম বেছ কৰাটো নাই মোৰ ওচৰত, তো ফেনটো চলাবই লাগিব। সেইটো কাৰণে এতিয়া মই এইটো ডাইৰেক্ট কৰি পেলাম। খুলি মেলি এইটো মেইনতে কানেক্ট কৰি ইয়াৰ লগত কানেক্ট কৰি দিব লাগে। এতিয়া মই ৱাৰটো ইয়াৰ লগত কানেক্ট কৰি থোৱা আছে, চাব পাৰে। তো এতিয়া চব ওকে লগাই থোৱা আছে। হিটচিং নটটো গুচাই দিওঁ। তো তাকে চাব লাগে এতিয়া ফেনটো চলিব বা নচলে। চাব পাৰে চলিছে কেনেকৈ, ফেনটো বডি চডি হৈছে চাব লাগিব। তো ফেনটো মই বডি হোৱা নাই, ফেনটো ঠিকেই আছে, খালি অন অফ চুইচবোৰ কাম নাইকিয়া হ'ল। ফেনটো চলিছে, তো ইয়াত চব ঠিক হৈ গ'ল। এই কেপাচিটাৰটো ইয়াত ভৰাব লাগে, এনেকৈ ভৰাই এই নটবোৰ লগাব লাগে। ঠিক আছে, মই লগাই দেখুৱাই আছোঁ। তো নটটো এনেকৈ লগাব লাগিব। নটখিনি লগাই মেলি ইয়াৰ চামাৰটো আছে, চামাৰটো এফালে এনেকৈ এফালে এনেকৈ লগাই মেলি চাইডে এনেকৈ লগাই মেলি দুই চাইড টাইন দিলে লাগি যাব। সেইটো বাৰু মই দেখুৱাই দিম। তো আজি মোৰ লবৰটো ইয়াৰ লগতে লগাই থোৱা হ'ল। তো এই লবৰটো কিহৰ কাৰণে লগাব লাগে তো মই আজি জনাইছোঁ। তো এই লবৰটো লগাব লাগে লোহাত, যেনেকৈ এই ৰংটো মাৰি থোৱা আছে, ৰংটোৰ কাৰণে বডি নহয়। তো বডি হ'ব পাৰে, তো মই বডি দেখুৱাই পাৰিম কেনেকৈ হ'ব। তো এই ৰংটো কাৰণে ফেনটো চুলে শ্বৰ্ট নকৰে, নহ'লে ইয়াৰ এই নটটোৰ ওপৰত কাৰেণ্টটো আহে কমকৈ। তো মই ফেনটো চলাই যাব লাগিব। চাব পাৰে ইয়াত টেষ্টাৰ চাব পাৰে কমকৈ কাৰেণ্ট আহিছে। লাইটটো অফ কৰিব লাগিব, চাব পাৰে কমকৈ কাৰেণ্ট আহিছে। এই ফেনটো হালকা কাৰেণ্ট আহে। তো এই পলিচ ৰংটোৰ কাৰণে শ্বৰ্ট মানে বডি নহয়। তো মই ইয়াত চুই দেখুৱাইছোঁ, তো আপোনালোকে নুচুব লাগিব। তো চুই মেলি কৰিব নোৱাৰিব, চাব পাৰে কাৰেণ্ট আহি আছে, চাব পাৰে কাৰেণ্ট আহিছে। এই কমকৈ কাৰেণ্ট আহে ফেনটোত, এই লোহাৰো। তো এই ৰং কৰি থোৱাৰ কাৰণে আৰু কাৰেণ্টটো নেদেখুৱাই, চাব পাৰে। সেইটো কাৰণে সদায় কাম কৰোঁতে এই ভালকৈ এইবোৰ ৰং চং থাকিলে মানে কাম কৰিব লাগে, নহ'লে কাৰেণ্টটো কাটি মেলি কাম কৰিব লাগে। তো এতিয়া মই ফেনটো ডাইৰেক্ট ফেনটো যিমান ঘূৰিব লাগে ইমানেই ঘূৰিব, কম বেছ নহয়। ফেন
এই স্প্ৰিংডাল হিট চিং স্প্ৰিং লগাব লাগিব। তো মই আজি দেখুৱাই আছোঁ। আজি হিট চিং স্প্ৰিংটো এইটো হয়। তো ইয়াত স্প্ৰিংটো দেখুৱাব ভালকৈ পোৱা নাই চাগে দেখিবলৈ। তো এই স্প্ৰিংডাল চাব পাৰে, এই স্প্ৰিংডাল 20 টকা বা 30 টকা ল'ব পাৰে, 30 টকামান লয়। তো এইটো ফেন স্প্ৰিং আমাৰ ইয়াত 30 টকা, আপোনালোকে কিমান নাজানো, খালি 30 টকা ল'ব। এই স্প্ৰিংডাল নতুন ইয়াত লগাই দিলে কাম চলিব। ছিগি গ'ল গোটেই। এইটো নতুন বহাব হ'লে মই ভিডিঅ' বনাই দিম, চাব পাৰিব।